তাৰপিছত অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, অসম অসমত অতি শীঘ্ৰে সুৰাৰ মূল্য হ্ৰাস পাব। মেঘালয় আৰু অৰুণাচলৰ সমপৰ্যায়ৰ হ'ব অসমত সুৰাৰ মূল্য। সুৰাৰ সমান্তৰালভাৱে বিয়েৰৰো দাম কমিব আৰু বিভিন্ন ব্ৰেণ্ডৰ সুৰাৰ যিসমূহ আকাশলংঘী মূল্য আছিল সকলো সুৰাৰে মূল্য হ্ৰাস পাব অসমত। কোনবিধ সুৰাৰ মূল্য কিমান হ'ব, অতি শীঘ্ৰে যিহেতু দাম কমিব, এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। এটা ব্ৰেকিং নিউজ, অসমত হুৰা হুৰে হ্ৰাস পাব সুৰাৰ মূল্য। অতি শীঘ্ৰে অসমত কাৰ্যকৰী হ'ব সুৰাৰ নতুন নিৰিখ। অৰুণাচল মেঘালয়ৰ সমপৰ্যায়ৰ হ'ব অসমত সুৰাৰ দাম। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, অসমত শীঘ্ৰে কাৰ্যকৰী হ'ব সুৰাৰ নতুন নিৰিখ। ৰাজহ সংগ্ৰহত বিৰূপ প্ৰভাৱৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে। নিত তালাচী চলায়ো সফল হোৱা নাই অসম আবকাৰী। বিয়েৰ আৰু বিলাতী ব্ৰেণ্ডৰ সুৰাৰ মূল্য হ্ৰাস পোৱাৰ সম্ভাৱনা আছে। মেঘালয় আৰু অৰুণাচলৰ সমপৰ্যায়ৰ হ'ব অসমৰ সুৰাৰ মূল্য। শেহতীয়াকৈ ৰাজ্যিক কেবিনেটত বিষয়টো সন্দৰ্ভত বিতং আলোচনা কৰা হৈছে। অসমতো হুৰা হুৰে সুৰাৰ মূল্য কমিব, সুৰাৰ দাম হ্ৰাস পাব। অৰুণাচল মেঘালয়ৰ সমপৰ্যায়ৰ হ'ব অসমত সুৰাৰ দাম। এটা জৰুৰী খবৰ মুহূৰ্তত, ৰাজ্যৰ লাখ লাখ সুৰাপাৰীৰ বাবে এটা ভাল খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ। অৰুণাচল মেঘালয়ৰ সমপৰ্যায়ৰ হ'ব অসমত সুৰাৰ দাম। অসমত অতি শীঘ্ৰেই কাৰ্যকৰী হ'ব সুৰাৰ নতুন নিৰিখ। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ। অসমত সুৰাৰ মূল্য হ্ৰাস পোৱা হ'ব। অৰুণাচল মেঘালয়ৰ সমপৰ্যায়ৰ হ'ব অসমত সুৰাৰ দাম। পুনৰবাৰ জনাইছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, বিয়েৰ আৰু বিলাতী ব্ৰেণ্ডৰ সুৰাৰ মূল্য হ্ৰাস পোৱাৰ সম্ভাৱনা আছে। মেঘালয় আৰু অৰুণাচলৰ সমপৰ্যায়ৰ হ'ব সুৰাৰ নিৰিখ আৰু অসমত সুৰা সুৰে হ্ৰাস পাব সুৰাৰ মূল্য। ৰাজহ সংগ্ৰহত বিৰূপ প্ৰভাৱৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। নিতৌ তালাচী চলায়ো সফল হোৱা নাই অসম আৰক্ষী অসম আৰক্ষী অসম আবকাৰী।